subject plus will plus v1 subject plus will be plus being that means verb ing subject plus will have plus v3 subject plus will have been plus being that means verb ing so বন্ধুসকল ইয়াতে চাৰিটা ফৰ্মুলা লিখিছো that means চাৰিটা স্ট্ৰাকচাৰ আছে আৰু এই চাৰিটা স্ট্ৰাকচাৰ ফিউচাৰ টেন্সৰ হয় ফিউচাৰ টেন্সক আমি এই চাৰিটা স্ট্ৰাকচাৰ দি বাক্য গঠন কৰিব পাৰো আৰু ইপিনে লিখিছো চাওক যে I will write I will be writing I will have written I will have been writing so বন্ধুসকল আজি আমি ফিউচাৰ টেন্সৰ সকলো ডাউট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম আমি কেইটামান এক্সাম্পল লৈছো আৰু সেই এক্সাম্পল কেইটা সহায়ত সকলো ডাউট ক্লিয়াৰ হৈ যাব বন্ধুসকল আমি এই স্ট্ৰাকচাৰটো গঠন কৰিম যে সাবজেক্টৰ পিছত will লগাই দিম আকৌ ভাৰ্বৰ প্ৰেজেন্ট ফৰ্ম দ্যাট মিন্স ভাৰ্বৰ বেস ফৰ্মটো লগাই দিলে আমাৰ এটো ফিউচাৰ ইনডিফিনিটত গঠন হ'ব দ্যাট মিন্স কোন এটা কাম ভৱিষ্যতত কৰা হ'ব এনেকুৱা এটা প্ৰকাশ কৰিব আকৌ সাবজেক্টৰ পিছত will be আৰু ভাৰ্বলত ing লগাই দিলে এটো ফিউচাৰ কন্টিনিউয়াস টেন্সত প্ৰকাশ কৰিব বাক্যটো যে ভৱিষ্যতত কোন এটা কাম চলি থাকিব সেই ধৰণৰ বাক্যবিলাক আমি যেতিয়া লিখিবলৈ যাম তেতিয়া আমি এই স্ট্ৰাকচাৰটো ফলো কৰিম আকৌ এটো লৈছক সাবজেক্টৰ পিছত will have plus v3 that means ভাৰ্বৰ past participle form এই স্ট্ৰাকচাৰটো আমি গঠন কৰিব লাগিব যে ভৱিষ্যতত কোনো নিৰ্দিষ্ট সময়ৰ ভিতৰত দুটা কাম সংগঠিত হ'লে যি কামটো আগত হ'ব তাক আমি ফিউচাৰ পাৰফেক্ট টেন্সত লিখিম দ্যাট মিন্স এইটো স্ট্ৰাকচাৰ আমি ফলো কৰিম আকৌ এটো লিখক যে সাবজেক্টৰ পিছত will have been তাৰপিছত ভাৰ্বলত ing লগাই দিলে এটো কি আছিল যে ভৱিষ্যতত কোনো দুটা কাম সংগঠিত হ'লে যে যি কামটো আগতে সংগঠিত হৈ থাকিব দ্যাট মিন্স চলি থাকিব কামটো তেনে ধৰণৰ বাক্যবিলাকক আমি এইটো স্ট্ৰাকচাৰ গঠন কৰিম দ্যাট মিন্স ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস বা এটা নিৰ্দিষ্ট সময় ধৰি যদি কোনো এটা কাম চলি থাকিব তেতিয়া আমি এইটো স্ট্ৰাকচাৰ ফলো কৰিম ইয়াতে চাইটা এক্সাম্পল লিখিছো চাওক যে I will write ইয়াৰ মিনিংটো কি কৰিছে যে মই লিখিম যে I will write মই লিখিম ন এটো ডাইৰেক্ট ফিউচাৰ ইনডিফিনিটত আছে দ্যাট মিন্স আমি এই প্ৰথম স্ট্ৰাকচাৰটো আমি ইয়াত ফলো কৰিছো I will be writing মই লিখি থাকিম দ্যাট মিন্স কামটো চলি থাকিব ভৱিষ্যতত আমি দুই নম্বৰ স্ট্ৰাকচাৰটো ফলো কৰিছো I will have written that means ভৱিষ্যতত দুটা কাম সংগঠিত হ'লে যেটো কাম আগতে সম্পূৰ্ণ হ'ব that means ভৱিষ্যতত তেতিয়া আমি এই ধৰণৰ বাক্যবিলাক লিখিব লাগিব আকৌ I will have been writing যে ভৱিষ্যতত কোন এটা নিৰ্দিষ্ট সময়লৈকে কাম এটা চলি থাকিব ইয়াত লিখা কামটো চলি থাকিব এটা নিৰ্দিষ্ট সময়লৈকে তেতিয়া আমি এনেকৈ লিখিব লাগিব that means আমি 4 নম্বৰ স্ট্ৰাকচাৰটো ফলো কৰিব লাগিব এতিয়া মই কেইটামান এক্সাম্পল লৈছো আৰু সেই এক্সাম্পল কেইটা লৈ আপোনালোকে লক্ষ্য কৰিলে সকলো ডাউট ক্লিয়াৰ হৈ যাব সাকে ইয়াতে চাওক যে মই গল্পটো লিখিম বা মই পঢ়িম ন কামটো হোৱা নাই দ্যাট মিন্স ভৱিষ্যতত সংগঠিত হ'ব ন সো এই ধৰণৰ সেন্টেন্স বিলাক যেতিয়া আমি লিখিম বা আমি ক'বলৈ যাম তেতিয়া আমি প্ৰথম স্ট্ৰাকচাৰটো ফলো কৰিম সো ইয়াত আমি প্ৰথমতে সাবজেক্ট দিব লাগিব I তাৰ পিছত আমি will এটা দিব লাগিব সো I will তাৰ পিছত আমি ভাৰ্বৰ প্ৰেজেন্ট ফৰ্ম দ্যাট মিন্স আমি ভাৰ্বটো বেস ফৰ্মত লিখিব লাগিব যে I will write এবাৰ গল্পটো লিখিম the story আমি গল্পটোৰ কথা কৈছে এখানে কি লিখিলো the story I will write the story মই গল্পটো লিখিম সো অতি সহজতে আমি বুজিব পাৰিছো বা লিখিব পাৰিলো ন যে এইটো আছিল ফিউচাৰ ইনডিফিনিট টেন্সত আমি এইদৰে লিখিব লাগিব আকৌ মই গল্পটো লিখি থাকিম আগৰ সেন্টেন্সটোকে আমি লিখিছো বাট ইয়াত কামটো চলি থাকিব ভৱিষ্যতত কামটো চলি থাকিব এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে সো এইটো আমি কি লিখিব লাগিব যে মই গল্পটো লিখি থাকিম এক নম্বৰটো আছিল মই গল্পটো লিখিম ইয়াতে জাস্ট কামটো চলি থকা নাছিল আকৌ দুই নম্বৰটো কামটো চলি থাকিব ভৱিষ্যতত সো এটা আমি এনেকৈ লিখিম এই স্ট্ৰাকচাৰটো আমি ফলো কৰিব লাগিব প্ৰথমতে আমি সাবজেক্ট দিলো I তাৰ পিছত will be দিব লাগিব I will be এবাৰ ভাৰ্বৰ লগত আমি ing দিব লাগিব ন writing I will be writing এবাৰ কি লিখিম the story এখানে একে থাকিব যে I will be writing the story মই গল্পটো লিখি থাকিম আশা কৰিছো বুজিব পাৰিছে জাস্ট আমি কি লগাই দিলো will be লগাই দিলো আকৌ ভাৰ্বৰ লগত ing লগাই দিছো ন যে ভৱিষ্যতত কামটো চলি থাকিব এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে দ্যাট মিন্স এটো আছিল ফিউচাৰ কন্টিনিউয়াস আকৌ এটো লৈছক যে মই যোৱাৰ আগত গল্পটো লিখিম ইয়াতে দুটা কাম সংগঠিত হৈছে যে ভৱিষ্যতৰ এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত কথাটো উল্লেখ কৰা হৈছে আকৌ যে ইয়াত লিখা কামটো
আগতে সংগঠিত হৈছে তাৰ পিছত যোৱা ন ভৱিষ্যতত দুটা কাম সংগঠিত হলে যেটো কাম আগতে সম্পূৰ্ণ হ'ব দ্যাট মিন্স ভৱিষ্যতৰ কথা কোৱা হৈছে তো এই কাৰণে সম্পূৰ্ণ হ'ব হেইটো আমি লিখিব লাগিব ফিউচাৰ পাৰফেক্ট টেন্স দ্যাট মিন্স আমি এইটো স্ট্ৰাকচাৰ আমি ফলো কৰিব লাগিব সো ইয়াতে সব গল্পটো লিখিম যোৱাৰ আগত যোৱাটো পিছত হ'ব আকৌ লিখিম এটো আগতে সম্পূৰ্ণ কৰা হ'ব ভৱিষ্যতত সো এটো আমি এনেকৈ লিখিব লাগিব এই কথাটো আমি আগত লিখি দিম এইটো স্ট্ৰাকচাৰ ফলো কৰিম সো সাবজেক্ট আমি লিখিলো আই তাৰ পিছত দিব লাগিব উইল হ্যাভ আই উইল হ্যাভ তাৰ পিছত লিখিম ন যে যোৱাৰ আগত গল্পটো লিখিম ইয়াত লিখা কামটো আগত সংগঠিত হ'ব আকৌ তাৰ পিছত আমি যাম ন এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে So I will have তাৰপিছত আমি ভাৰ্বৰ past participle form লিখি দিম ইয়াত written so I will have written the story এখানে আমি লিখিলো যে I will have written the story এইবাৰ যোৱাৰ আগত বুলি ক'লে আমি কি লিখো যে আগত মানে হৈছে before so ইয়াত আমি কি লিখিম before এইবাৰ এইখিনি আমি কি লিখিব লাগিব ডাইৰেক্ট প্ৰেজেন্ট ইনডিফিনিটত লিখি দিম যে বিফৰ আই গো আমি প্ৰেজেন্ট ইনডিফিনিটত এইখিনি লিখি দিলো যে বিফৰ আই গো বা এটা আমি এনেকৈ ক'ব পাৰো বিফৰ গোয়িং বুলি ক'লে হৈ যাব দ্যাট মিন্স যে আই উইল হ্যাভ ৰিটেন দ্য ষ্টৰী বিফৰ গোয়িং বুলি আমি ক'ব পাৰি বা আই উইল হ্যাভ ৰিটেন দ্য ষ্টৰী বিফৰ আই গো এটা আমি প্ৰেজেন্ট ইনডিফিনিটত লিখিব পাৰি এইখিনি আশা কৰিছো বুজিব পাৰিছে সো ইয়াতে লিখা কামটো আগতে সংগঠিত হ'ব দ্যাট মিন্স সম্পূৰ্ণ কৰা হ'ব সেইকাৰণে এটা আমি ফিউচাৰ পাৰফেক্ট টেন্সত লিখিলো আকৌ এইখিনি যোৱা কামটো পিছত সংগঠিত হ'ব সেইকাৰণে এটা আমি ডাইৰেক্ট প্ৰেজেন্ট ইনডিফিনিটত লিখি দিছো আশা কৰিছো বুজিব পাৰিছে তাৰ পিছত এইটো লৈ চাওক যে মই যোৱাৰ আগত গল্পটো লিখি থাকিম মই যোৱাৰ আগত গল্পটো লিখি থাকিম ইয়াতো সেন্টেন্সটো একে আছে জাস্ট ইয়াত লিখা কামটো চলি থাকিব যোৱাৰ আগত কামটো চলি থাকিব সো আমি কি বুজি পালো যে ভৱিষ্যতত কাম দুটা সংগঠিত হ'ব আৰু যেটো কাম আগতে হৈ থাকিব দ্যাট মিন্স হেইটো আমি কিহত লিখিব লাগিব যে এই স্ট্ৰাকচাৰটো আমি ফলো কৰিব লাগিব দ্যাট মিন্স ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্সত লিখিব লাগিব সো এটা আমি কি লিখিম যে মই যোৱাৰ লিখা কামটো হৈ থাকিব সো এটা আমি লিখিম যে আই এইটো স্ট্ৰাকচাৰ ফলো কৰিম যে আই উইল তাৰ পিছত লগাই দিম হ্যাভ যে আই উইল হ্যাভ বিন এবাৰ আমি ভাৰ্বৰ লগত আইএনজি দিব লাগিব ইয়াতে সব যে ভাৰ্বৰ লগত আমি এটা কি দিব লাগিব আইএনজি দিব লাগিব যে ইয়াতে সব আমি কি লিখিম ৰাইটিং আই উইল হ্যাভ বিন writing the story এইখিনি আমি লিখিব লাগিব writing the story আৰু বাকিখিনি একে থাকিব before I go এটা আমি আগৰ দৰে লিখি দিলো যে I will have been writing the story মই গল্পটো লিখি থাকিম before I go মই যোৱাৰ আগত যে এই ধৰণে আমি সেন্টেন্স বিলাক লিখিব পাৰো ন আকৌ ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্সত থকা বাক্যবিলাকক আমি এই ধৰণে লিখিব পাৰি যে ভৱিষ্যতৰ কোনো এটা নিৰ্দিষ্ট সময়লৈকে কাম এটা চলি থাকিব সাপোজ দে উইল হ্যাভ বিন প্লেইং ফৰ 1 আৱাৰ যে হিয়তে 1 ঘণ্টা ধৰি খেলি থাকিব দ্যাট মিন্স সময়টো উল্লেখ কৰা আছে যে এটা পিৰিয়ড অফ টাইম দি আছে আৰু সেই সময়লৈকে কামটো চলি থাকিব সো তেতিয়া আমি এই স্ট্ৰাকচাৰটো ফলো কৰিব পাৰো ন ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস দ্যাট মিন্স সো ইয়াতে মই লিখি দিছো যে দে উইল হ্যাভ বিন প্লেইং ক্ৰিকেট ফৰ 1 আৱাৰ দ্যাট মিন্স হিয়তে 1 ঘণ্টা ধৰি ক্ৰিকেট খেলি থাকিব দ্যাট মিন্স খেলা কামটো হৈ থাকিব ইন ফিউচাৰ আকৌ এটা নিৰ্দিষ্ট সময় দি আছে চাও যে 1 ঘণ্টা উল্লেখ কৰি দি আছে তেতিয়াও আমি এইটো স্ট্ৰাকচাৰ ফলো কৰিব পাৰো দ্যাট মিন্স ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্সটো আমি তেতিয়াও ফলো কৰিব পাৰো যে আমি জাস্ট স্ট্ৰাকচাৰটো ফলো কৰি লৈ যাব দে উইল হ্যাভ বিন প্লেইং ক্ৰিকেট ফৰ 1 আৱাৰ যে হিয়তে 1 ঘণ্টা ধৰি ক্ৰিকেট খেলি থাকিব আশা কৰিছো বুজিব পাৰিছে তো বন্ধুসকল মই ইয়াতে এটা সেন্টেন্স লিখিছো যে মোৰ দেউতা 3 দিন ধৰি ভ্ৰমণ কৰি থাকিব মোৰ দেউতা 3 দিন ধৰি ভ্ৰমণ কৰি থাকিব সো এই সেন্টেন্সটো আপোনালোকে লিখিবলৈ যত্ন কৰিব আৰু কমেন্ট কৰি জনাই দিব জাস্ট আমি এইটো স্ট্ৰাকচাৰ ফলো কৰিম সো বন্ধুসকল আজিৰ ক্লাছটো এইখিনি আছিল যদি ভিডিওটো চাই কিবা শিকিব পাৰিলে কিবা উপকৃত হ'ব পাৰিলে লাইক এটা কৰি দিব আৰু যিমান পাৰে শেয়াৰ কৰি দিব